নমস্কার এই মুহূর্তত আহি পড়ছে রাজ্যখনৰ বাবে কেইবাটাও বিগ ব্রেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা বিগ ব্রেকিং নিউজ ৰাজ্যত ইফালে মুখলধাৰ বৃষ্টিপাত আৰম্ভ হৈছে ঠায়ে ঠায়ে আন পৰিস্থিতি অপৰিৱৰ্তিত হৈ পৰিছে ৰাজ্যৰ কেইবাটাও প্ৰান্তত এতিয়া বানে লৈছে সংহাৰী ৰূপ আৰু তাৰ মাজতেই আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰেড এলাৰ্ট জাৰি কৰা হৈছে কিয়নো আগন্তুক কেইবাদিনো হ'ব ৰাজ্যত মুখলধাৰ বৃষ্টিপাত নাইছৰা বিগ ব্রেকিং নিউজ আজি ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যত হ'ব ধাৰাষাৰ বৃষ্টিপাত ৰাজ্যত বতৰে ল'ব এক ভয়ংকৰ ৰূপ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে ৰেড এলাৰ্ট 19 আৰু 20 তাৰিখে ৰাজ্যত জাৰি কৰা হৈছে ৰেড এলাৰ্ট কিন্তু এই সময়খিনিত 19 আৰু 20 তাৰিখে ৰাজ্যৰ ভিন্ন প্ৰান্তত হ'ব ধাৰাষাৰ বৰষুণ কিয়নো 19 আৰু 20 তাৰিখে ৰাজ্যত ৰেড এলাৰ্ট জাৰি কৰা হৈছে কিয়নো ৰেড এলাৰ্ট মানে হৈছে ধাৰাষাৰ মুখলধাৰ বৃষ্টিপাত হ'ব 19 আৰু 20 তাৰিখে দুয়োটা দিনত অব্যাহত থাকিব বৰষুণ অসমৰ লগতে মেঘালয়তো জাৰি কৰা হৈছে ৰেড এলাৰ্ট মেঘালয়তো মুখলধাৰ বৃষ্টিপাতৰ সম্ভাৱনা আছে 19 আৰু 20 তাৰিখে ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে ৰেড এলাৰ্টৰ সময়ত হ'ব মুখলধাৰ বৃষ্টিপাত আহিব পাৰে প্ৰচণ্ড ধুমুহা আৰু শিলা বৃষ্টি ৰাজ্যত জাৰি কৰা হৈছে যিহেতু ৰেড এলাৰ্ট কিছু কিছু ঠাইত য়েল' এলাৰ্টো জাৰি কৰা হৈছে কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটাকে ধৰি বঙাইগাঁৱত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে গোৱালপাৰা কামৰূপ নলবাৰী আৰু ডিমাহাচাও অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে কিয়নো এই কেইখনমান ঠাইত এই কেইখনমান জিলাত হ'ব মুখলধাৰ বৃষ্টিপাত 19 আৰু 20 তাৰিখে আন প্ৰান্তত হ'ব মুখলধাৰ বৃষ্টিপাত কিয়নো ৰাজ্যত এফালে বতৰে কাল ৰূপ ধাৰণ কৰিছে এফালে মানে খংহাৰী ৰূপ চলাইছে আনফালে নেৰানেপেৰা বৰষুণ অব্যাহত আছে ইফালে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জানিবলৈ দিছে যে 19 আৰু 20 তাৰিখত দুয়োটা দিনত ৰাজ্যত অব্যাহত থাকিব মুখলধাৰ বৃষ্টিপাত ইফালে কৃত্ৰিম বানৰ কবলত আছে তামোলপুৰৰ চৰকাৰী স্বাস্থ্য কেন্দ্ৰ তামোলপুৰত বানে খংহাৰী ৰূপ ধাৰণ কৰিছে আৰু আনফালে স্বাস্থ্য কেন্দ্ৰ বিদ্যালয়ৰ ভিতৰত একাঁঠু পানী পৰিলক্ষিত হৈছে তামোলপুৰত একাঁঠু পানীৰ মাজেৰে স্বাস্থ্য কেন্দ্ৰলৈ যাবলগীয়া হৈছে ৰোগী তথা চিকিৎসকসকল একেই অৱস্থা শিক্ষানুষ্ঠানসমূহতো পৰিলক্ষিত হৈছে শিক্ষক আৰু শিক্ষাৰ্থীসকলে একাঁঠু পানীয়েদি যাব লগা হৈছে বিদ্যালয়লৈ উল্লেখযোগ্য যে উপযুক্ত নলাৰ অভাৱত পানীত বুৰ গৈছে স্বাস্থ্য কেন্দ্ৰ আৰু বিদ্যালয়সমূহ একাংশ লোকে নলাসমূহ বন্ধ কৰি নলাৰ ওপৰতে ব্যৱসায়িক প্ৰতিষ্ঠান নিৰ্মাণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে যাৰ বাবে এনেদৰে কৃত্ৰিম বানৰ কবলত পৰিছে তামোলপুৰ মহকুমা সদৰৰ তামোলপুৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আৰু তামোলপুৰ চৰকাৰী মজুৰীয়া বিদ্যালয় আন এটা খবৰ হৈছে বানৰ কবলত পৰিছে 14খনকৈ জিলা 40,000 বন্যাৰ্থী এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে নয়াজৰা বিগ ব্ৰেকিং নিউজ নেৰানেপেৰা বৰষুণৰ মাজত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বানে কিয়নো 14খন জিলাৰ 142খন গাঁও বৰ্তমান বানৰ কবলত আছে বুলি জানিব পৰা গৈছে বানত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 40,000 লোক চকুৰ পচাৰতে বানে উঠুৱাই লৈ গৈছে ঘৰ তথা ব্যৱসায়িক প্ৰতিষ্ঠান উজনিৰ পৰা নামনিলৈ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে কিয়নো ৰাজ্যত যিহেতু অব্যাহত আছে মুখলধাৰ বৃষ্টিপাত ঠায়ে ঠায়ে বজ্ৰ পৰিছে ধুমুহা হৈছে বৰষুণ হৈছে শিলা বৃষ্টি হৈছে আৰু তাৰপিছত উজনিৰ পৰা নামনিলৈ বানে এতিয়া সংহাৰী ৰূপ চলোৱা পৰিলক্ষিত হৈছে খৰভোগত শোচনীয় অৱস্থা হৈছে বান পৰিস্থিতিত বান পৰিস্থিতিয়ে যেন কাল ৰূপ ধাৰণ কৰিছে মানিকপুৰত বানৰ কবলত 20খনৰো অধিক গাঁও দেখিবলৈ পোৱা গৈছে আই আৰু মানাহ নদীৰ পানীয়ে বুৰাই লৈছে উত্তৰ অভয়াপুৰীৰ কেইবাখনো গাঁও বিপদ সংকুল অৱস্থাত আছে বালাৰপেট বাঘবাৰী আই নদীৰ মাতাউৰী ডাঙাইগাঁও কীৰ্তনপাৰা সংযোগী পথৰ ওপৰেৰে বাগৰিছে পানী বাঢ়নী পানীয়ে প্ৰতিদিনে প্লাৱিত কৰিছে ন ন অঞ্চল উত্তৰ অভয়াপুৰী সমষ্টিৰ বিধায়ক আব্দুল বাতেন খনকাৰী বুজ লয় বান পৰিস্থিতিত নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে
হুড়া হুড়ে জলপৃষ্ট হুড়া হুড়ে পানী বৃদ্ধি পাইছে সিপা জানতো ভয়ঙ্কর বান পরিস্থিতি দেখিবলৈ পোৱা গৈছে কাল পানী আৰু ডিমিলা নৈ পানীয়ে বুৰাই পেলাইছে কেইবাখনো গাঁও আপোনালোকে কেইটামান দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে এইদৰে গাঁৱে ভূঁয়ে এতিয়া পানী সোমোৱা পৰিলক্ষিত হৈছে একাঁটু পৰ্যন্ত পানী পৰিলক্ষিত হৈছে এইদৰে পথাৰৰ দৃশ্য এয়া আপোনালোকে চাওক এইটো হৈছে পথাৰৰ দৃশ্য পথাৰত এতিয়া নৈ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে যেন সাগৰ হৈ গৈছে আৰু গাঁৱে ভূঁয়ে এইদৰে সোমাইছে পানী ঘৰৰ ভিতৰতে একাঁটু পৰ্যন্ত পানী সৰ্বাত সৰ্বাত পৰিলক্ষিত হৈছে পানীয়ে যেন সংজ্ঞাই ৰূপ ধাৰণ কৰিছে ফেনে ফুটুকাৰে পানী বাঢ়িছে কিয়নো নেৰা নেপেৰা বৰষুণ অব্যাহত আছে এফালে আৰু আনফালে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ইফালে জাৰি কৰিছে সতৰ্কবাণী কিয়নো 19 আৰু 20 তাৰিখত অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তত দুইটা দিন অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে লগতে ৰেড এলাৰ্টো জাৰি কৰা হৈছে আৰু এই সময়খিনি জনতাই এতিয়া সতৰ্ক হৈ থাকিবলৈ প্ৰশাসনে আহ্বান জনাইছে কিয়নো এই সময়খিনিত মুখলধাৰ বৃষ্টিপাত হ'ব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কোৱা হৈছে আন এটা খবৰ হৈছে খানপানী কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কন্যা ৰিপাব্লিক টিভিত দেখা গ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ একমাত্ৰ কন্যা সুকন্যাক সাংবাদিকতাৰ শিক্ষা খাং কৰাৰ পাছত ৰাষ্ট্ৰীয় বাতৰি চেনেল ৰিপাব্লিক টিভিত ইণ্টাৰ্ণশ্বিপ সম্পূৰ্ণ কৰিছিল সুকন্যাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে শ্বেয়াৰ কৰিছে কন্যাৰ এটা বাতৰি এই বাতৰিটোত দেখা গৈছে যে মুখ্যমন্ত্ৰীৰ কন্যাই অতি দক্ষতাৰে যমুনা নদীৰ প্ৰদূষণৰ সন্দৰ্ভত বিস্তৃতভাৱে বৰ্ণনা কৰিছে পি টি চিও দিছে সুকন্যাই 2003 চনৰ 30 অক্টোবৰত জন্ম হোৱা সুকন্যা এতিয়া 21 বছৰীয়া তৰুণী ঘৰত আহি আৰ্হি নামেৰে পৰিচিত সুকন্যাই সংবাদ ক্ষেত্ৰত প্ৰৱেশ কৰাৰ খবৰ তেওঁৰ মাতৃ ৰিণিকী ভূঞা শৰ্মায়ো সামাজিক মাধ্যমৰ জৰিয়তে শ্বেয়াৰ কৰিছে